নমস্কাৰ মই আজি আহিলোঁ এজন শিশু শিল্পীৰ ঘৰলৈ টানি টাকাৰ দলে নামটো তেখেত গাঁৱৰ এজন প্ৰতিভা বৰ্তমান খুব সলসলীয়াকৈ ধুনীয়াকৈ অতি সুন্দৰভাৱে অসমীয়া গান ইতিমধ্যে বিভিন্ন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ আছে আৰু আজি আহিছোঁ তেখেতৰ ঘৰলৈ শিশু শিল্পী টানি টাকাৰ দলেৰ ঘৰলৈ অকণমান তাৰ যি কণ্ঠ সুমধুৰ কণ্ঠ এই মধুৰ কণ্ঠত অকণমান আমি আধুনিক গীত অসমীয়া আধুনিক গীত কেইটামান শুনো পুৰণিকলীয়া কেইটামান যুগজয়ী কেইটামান কালোত্তীৰ্ণ গীত শুনো এইকাৰণে আপোনালোকক মোৰ এই চেনেললৈ স্বাগতম জনাইছোঁ আৰু টানি টাকাৰ দলে এতিয়া অকণমান গান গাব প্ৰথমে আমি তেখেতৰ পৰা এটা গান শুনিম অসমীয়া গান ঠিক আছে আপোনালোকে অকণমান আশীৰ্বাদ কৰিব আমাৰ গাঁৱৰ যি প্ৰতিভা আছে প্ৰতিভাখিনি আমি জিলা পৰ্যায়ত বা ৰাজ্যিক পৰ্যায়ত প্ৰতিষ্ঠা কৰিবৰ কাৰণে বা সৰ্বভাৰতীয় পৰ্যায়ত প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি সদায় অহৰহ প্ৰচেষ্টা চলাই থাকোঁ ঠিক ইয়াৰ অংশস্বৰূপে আজি আমি টানি টাকাৰ দলেৰ ঘৰলৈ আহিলোঁ অকণমান চাওঁচোন ফুলৰ পাত
এতিয়া আপোনাৰ নাতিয়ে ইমান সুন্দৰকৈ গীত পৰিৱেশন কৰিলে কেনেকৈ সি ক'ৰ পৰা কেনেকৈ শিকিলে এইটো মিচিং ল'ৰা হয় কিন্তু অসমীয়া গান ইমান সুন্দৰকৈ গাইছে কেনেকৈ শিকিলে অকণমান ক'ব নি তাকে মই কেতিয়াবা মোৰ দুখো লাগে কেতিয়াবা সুখো লাগে তাক কেনেকৈ মই ডাঙৰ দীঘল কৰিছোঁ তাৰ কাহিনী বহুত আছে তাকে মই কমচে কম তাৰ যিটো প্ৰতিভাখিনি মই বিকাশ কৰিবৰ কাৰণে অলপ চেষ্টা কৰিছোঁ অকল আজিকালি পঢ়া শুনাতে এইটো বৰ নহয় বিভিন্ন দিশত অন্ততঃ গান বাজনা কৃষ্টি সংস্কৃতি সকলোতে পাৰ্গত হ'ব লাগিব দৌৰা মেলা ইত্যাদি ইত্যাদি খেলা ধূলা তাৰ কাৰণে মই অলপ চেষ্টা কৰি আছোঁ তাৰপিছত কেনেকৈ আপুনি হেৰিটো কেনেকৈ ইমান সলসলীয়াকৈ ইমান সুন্দৰকৈ গাবলৈ কেনেকৈ শিকালে মই নিজেও গাওঁ অলপ তাৰপিছত নিজেও গাওঁ আৰু তাক মই আগতে বহুত পাৰিছিলোঁ তাকে মই অলপ এতিয়াতো মোৰ বয়স এইটো নাই কমচে কম মোৰ এই নাতিটো অলপ টানি টাকাৰ দলে অলপ গান শিকাই অলপ ৰাইজৰ আগত কমচে কম নাম এটা ল'বৰ কাৰণে চেষ্টা কৰি আছে আগলৈকে পাৰিব নিশ্চয় পাৰিব আপুনি চেষ্টা অব্যাহত ৰাখিব তাৰপিছতে আপোনাৰ এতিয়া ভৱিষ্যত পৰিকল্পনা কি আছে ইয়াৰ কাৰণে কিবা আৰু বেলেগ নিজে সৃষ্টিৰ কিবা ভৱিষ্যতে গান গোৱাৰ কিবা হেৰি আছে নেকি মই ভাবিছোঁ যেতিয়ালৈকে মই জীয়াই থাকিম তেতিয়ালৈকে তাক চোৱা চিতাটো আপুনি কৰি যেনেকৈ সমাজৰ আগত প্ৰতিষ্ঠা কৰিব মানে চেষ্টা কৰি আছোঁ চিনাকি দিবৰ কাৰণে ঠিক আছে বাৰু ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ টানি টাকাৰ দলে গতিকে আমি পিছলৈও টানি টাকাৰ দলৰ পৰা কিছু গীত শুনাৰ আমি আশা কৰিম আৰু মিচিং গানো গাব বুলি মই আশা ৰাখিছোঁ ভৱিষ্যতে মই চব শিকাবলৈ চেষ্টা কৰি আছোঁ ঠিক আছে বাৰু